গুৱাহাটীত কালি সন্ধিয়াৰ পৰা বিশেষভাৱে কালি সন্ধিয়াৰ পৰা যিটো তাণ্ডৱ চলিছে এই মুহূৰ্তলৈকে মানুহৰ পানী বিজুলী এইবিলাকৰ যিটো সমস্যা হৈছে স্কুলৰ ল'ৰা ছোৱালী যাব পৰা নাই সেইটো আৰু বেলেগে মই ক'ব নালাগে এই খবৰবোৰ আপোনালোকে আমাক দিছে এতিয়া মোৰ প্ৰশ্ন হ'ল এই যে এটা বিধ্বস্ত অৱস্থা এতিয়া ভাৰত অসম চৰকাৰৰ এটা বিভাগ আছে নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি যিধৰণে আছে ষ্টেটবিলাকত ৰাজ্যবিলাকত তেনেকৈ ৰাজ্যিক ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি আছে আৰু তাৰ বাবে বহু কোটি কোটি টকা বাজেটত ধাৰ্য কৰা হয় কিন্তু আমি দেখোঁ যে অকণমান ভূমিকম্প এটা হোৱাৰ পিছত অলপ নিউজ ওলায় চাই যাই তেওঁলোকে ক'ত ক'ত ফাট মেলিলে তাৰপিছত আৰু তেওঁলোকৰ কোনো প্ৰস্তুতিৰ বিষয়ে আমি গম নাপাওঁ এতিয়া এই কথাটো কালি আজি যোৱা দুদিনত কালিৰ পৰা বিশেষভাৱে যিটো অৱস্থা হৈছে সেই অৱস্থাটোৰ কথা কিন্তু বতৰ বিজ্ঞান কেন্দ্ৰই সকলোৱে এইটো প্ৰেডিক কৰিছিলে এইটো এটা ভৱিষ্যতবাণী কৰিছিলে যে এনেকুৱা পৰিস্থিতি এটা হৈ আছে যিটো বেংগলত হৈছে এইবোৰ আমি জানো এতিয়া তাৰপিছতো আমি কিন্তু ডিজাষ্টাৰ মেনেজমেণ্টৰ অস্তিত্ব আমি অনুভৱেই নকৰিলোঁ এই মুহূৰ্তলৈকে কিমান টকা খৰচ কৰি তাত অফিচাৰ আছে বাহিৰত ট্ৰেইনিং লৈ আহিছে প্ৰশিক্ষণ লৈ আহিছে বিষয়া কিন্তু এই তাত এজন মন্ত্ৰী আছে মই মন্ত্ৰীজন এইকাৰণে নামটো পাহৰিছোঁ যোগেন মোহন নেকি মই পাহাৰ কাৰণটো এইটোৱে মই নাভাবোঁ যে হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটত এনেকুৱা কোনোবা মন্ত্ৰী আছে যে তেওঁলোকে নিজস্বভাৱে সিদ্ধান্ত ল'ব পাৰে গতিকে তেওঁ সকলো সৰ্বে সৰ্বা এইটো এটা আমি কৈয়ে আহিছোঁ নতুন কথা নহয় গতিকে মন্ত্ৰীৰ কোনো আমি এটা মানুহক আশ্বস্ত কৰাৰ কাৰণে এজন আমোল আহ বা ডিজেষ্টাৰ মেনেজমেণ্টৰ মুৰব্বী কোনেও আমাৰ ৰাইজক এই পৰ্যন্ত কোৱা নাই আৰু লগত এ পি টি চি এল তেওঁলোকে এই মুহূৰ্তলৈকে কোৱা নাই মই জনাক যে আপোনালোকক এই কথা এই কথা এনেকুৱা এটা সমস্যা হয়তো প্ৰতিশ্ৰুতি বা আশ্বাস এটাটো ভৰসা দিব লাগিব কিন্তু সেইটো মই দেখা নাই গতিকে খুব এটা ভয়ংকৰ অৱস্থা এইটো হয়তো ভাবি চালে বহুত ডাঙৰ কথা আৰু মই ক'ব খুজিছোঁ যে এডভেঞ্চাৰাছ ডিপাৰ্টমেণ্ট সেইটো কেলে কাৰণ যেতিয়া কোনোবা পানীত ডুব যায় নাও কেতিয়াবা আৰু দুৰ্ঘটনা হয় তেতিয়া তেওঁলোকে বহুত পোচাক পোছাক পিন্ধি টিভিত আমি দেখোঁ কাগজত তেওঁলোকৰ ছবি দেখোঁ সিমানেই মই কাম বুলি তেওঁলোকক ভাবিছোঁ আৰু মই আগতেও কৈছোঁ যে ডিজেষ্টাৰ মেনেজমেণ্ট অসমত সম্পূৰ্ণৰূপে ব্যৰ্থ আৰু এইটোৱে যদি হয় এই বান বৰষুণ আৰু ধুমুহাত এই অৱস্থা কাইলৈ যদি ভূমিকম্প বেছি হয় কি দশা হ'ব পাৰে আমাৰ মানুহৰ এই গোটেই কথাবোৰ অৱজ্ঞা একেবাৰে চকু নিদিয়া এখন চৰকাৰৰ কোনো ক্ষমতাত থকাৰ নৈতিক অধিকাৰ নাই আৰু গোটেই কামবোৰ মুখ্যমন্ত্ৰীয়ে যিহেতু কৰে একমাত্ৰ তেওঁৰ ইচ্ছা অনিচ্ছাৰ ওপৰত যিহেতু চলে সেই মুখ্যমন্ত্ৰীজনে আজি অসম এৰি বাহিৰত সভা কৰি ফুৰিছে সভা কৰাত মোৰ আপত্তি নাই কিন্তু সভাবোৰত তেওঁ আৰুতো ভয়ংকৰ কথা কৈছে তেওঁলোকৰ নাদ্ডাই তেওঁক কণ্ট্ৰাডিক কৰিছে কিছুমান কথা দলৰ অজিত ভূঞে ক'লে বেয়া হ'ব পাৰে কিন্তু মই এইটো কৈছোঁ যে তেওঁ প্ৰতিখন ৰাজ্যত উৰিষ্যা পাঞ্জাৱ চবকে এক নম্বৰ কৰি দিব খুজিছে এক নম্বৰ ৰাজ্যত পৰিণত কৰিব তেওঁ নিজৰ ৰাজ্যখন এক নম্বৰৰ কথাটো কোৱা নাই ইয়াত এতিয়া মদত মদৰ বাহিৰে অসম এক নম্বৰত নাই সকলোতে পিছ পৰি গৈছে কিন্তু অসমৰ মুখ্যমন্ত্ৰীজনে উৰিষ্যা পাঞ্জাৱ এই ৰাজ্যবোৰলৈ বিহাৰলৈ গৈ পেলাই কৈছে আমি এক নম্বৰ কেইখনক এক নম্বৰ কৰিব এই মোদী সন্তুষ্ট কৰিবলৈ এইবোৰ কৰিছে মই সেইটোলৈ বেছি নাযাওঁ খালী মই এইটোৱে কৈছোঁ যে প্ৰশাসন বিধ্বস্ত হৈছে আৰু মই সানি দিছোঁ তাৰ লগতে বিজেপি নামৰ যিটো দল আছে সেই দলটোও অন্তৰ কলহত জৰ্জৰিত হৈছে সেই বিষয়ত মই দুটামান কথা ক'ব খুজিছোঁ আপোনালোকে জানে যে মই সুদীৰ্ঘকাল ঊনৈছশ তেসত্তৰ চনৰ পৰা সাংবাদিকতা কৰি আহিছোঁ বিছ চনলৈকে মানে পোনপটীয়াকৈ গতিকে মই বিভিন্ন দায়িত্বত আছোঁ ৰিপৰ্টিং কৰিছোঁ সম্পাদকৰ দায়িত্বত আছোঁ লিখিছোঁ কৰিছোঁ মই এইকাৰণেই কথাটো কৈছোঁ সেই সময়ত আমি বিজেপিৰ আনন্দেশ্বৰ বৰঠাকুৰক শুনিছিলোঁ কথা ইন্দ্ৰমণি বৰাক লগ পাইছিলোঁ মই ক'ব খুজিছোঁ এইটো তাৰ পৰৱৰ্তী দীপক বৰঠাকুৰৰ দৰে মানুহক আমি লগ পাইছিলোঁ কথা পাতিছিলোঁ আৰু ইমপ্ৰেছ হৈছিলোঁ আজি বিজেপিতটো বাজপেয়ীও আছিলে বাজপেয়ীৰ বিৰুদ্ধেতো ইমান ক'বলৈ নাই এজন লিবাৰেল ডেমক্ৰেট আছিল তেওঁ এই মানুহবোৰক লগ পাই মোৰ এটা ধাৰণা হৈছিল যে আমাৰো হয়তো আৰ এছ এছ সম্পৰ্কে কিছুমান এটা ভুল ধাৰণা আছে মই আগৰ কথা কৈছোঁ এতিয়া দীপক বৰঠাকুৰ নাই আন্ধবিশ্বৰ বৰঠাগু নাই ইন্দুমণি বৰাও ঢুকাইছে তাৰপিছত আহিলে ৰাজেন গোহাঁই তাৰ পৰা আহিলে ৰমেন ডেকা তাৰপিছত আহিলে অশোক শৰ্মা এই মানুহবোৰৰ আজি দলত কোনো মূল্যই নাই তাৰ পৰৱৰ্তী পৰ্যায়ত মৃণাল শইকীয়াৰ কথা আছে মই সেইটোলৈ যোৱাই নাই এই মানুহবোৰে এটা শ্বাসৰুদ্ধ অৱস্থা দলৰ ভিতৰত কোনে সিদ্ধান্ত লয় কোনে কি কৰে আৰু হিমন্ত বিশ্ব শৰ্মা এণ্ড কোম্পানীৰ যিকেইজন সদস্য আছে তেওঁৰ হিচন কেবিনেটৰ যিকেইজন সদস্য আছে তেওঁলোকৰ বিৰুদ্ধে আমি ক'লে বেয়া আছিলে কিন্তু এই কি কয় দলৰ মানুহেই তেওঁলোকলৈ আঙুলি তোহাইছিল এসময়তো এইটো সম্ভৱ নাছিলে তাৰপিছত অশোক শৰ্মাক যেতিয়া কাৰণ দৰ্শজনত জানিলে তাৰ উত্তৰত তেওঁ যিটো দিলে সেইটো আৰু বিস্ফোৰক গতিকে এই সাহসটো দমাই ৰাখিব খোজাৰ আৰু কংগ্ৰেছৰ পৰা গৈ যাত যিটো মানে আচল যিবিলাক মানুহ আছিলে দলটো গঢ়াৰ কাৰণে যিবিলাক মানুহে ত্যাগ কৰিছিলে মই এইটো ক'ব খুজিছোঁ অসমত সংগঠন গঢ়ি তুলিছিলে সেই মানুহবোৰ আজি একোৱেই নাই একো মূল্য নাই তেওঁলোকৰ কথাৰ কোনো তেওঁলোকে এটা প্ৰশ্ন কৰিব নোৱাৰা অৱস্থা যিটো কৰিছে তেওঁলোকে কিছুমানে প্ৰশ্ন কৰিছে এইটো ভাল লক্ষণ সমাজৰ কাৰণে আৰু মই কওঁ যে ইয়াৰ নৈতিক দায়িত্বও হিমন্ত বিশ্ব শৰ্মাই ল'ব লাগিব কাৰণ ভৱেশ কলিতা নামত সভাপতি হৈ আছে আমি সকলোৱে জানো গতিকে মই এইটো কৈছোঁ যে প্ৰশাসন চৰকাৰ ভাঙি গৈছে একেবাৰে নাই একো অস্তিত্ব নাই আজি এই বৰষুণ ধুমুহাতে আমি চৰকাৰৰ অস্তিত্ব নাই এইটো গম পাইছোঁ অন্যটো বাদেই মূল্য বৃদ্ধি কোনো ধৰণৰ তাত নিয়ন্ত্ৰণ নাই এ পি এ পি ডি এল নে কি কয় এইটো এ পি ডি এল এ পি ডি চি এলৰ মই আপোনালোকক কৈছোঁ জানেনে নাজানে যে দুটা মোবাইল ছাবষ্টেচন আছে কোটি কোটি টকা খৰচ কৰি আনিলে সেই দুখন মোবাইল হেৰি ক'ত আছে মোক আপোনালোকে ইনভেষ্টিগেট কৰক আৰু জনাওক তেওঁলোকৰ কাম কি সেই এ পি ডি চি এলটো এটা দুৰ্নীতিৰ ঘাটি হৈছে গতিকে ডিজেষ্টাৰ মেনেজমেণ্টৰ সেই অৱস্থা গৈ জনজীৱনৰ লগত যোৱা প্ৰত্যক্ষ সম্পৰ্ক এইফালে এ বি ডি চি এলৰ এইটো অৱস্থা মানুহে বিজুলী বিল দি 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 মানুহ হাইৰাণ হৈ গৈছে মোৰ এই ঘৰটোত মই অকলে থাকোঁ মোৰ ল'ৰাটো এই ল'ৰাটো থাকে মই নাথাকোঁৱেই বহুত সময়ত কিন্তু মই কৈছোঁ যে সাত হেজাৰ আঠ হেজাৰ এনেকৈ বিল আহে মই সেইটোলৈ যোৱা নাই মই খালি কৈছোঁ যে চাৰিওফালে এটা ধ্বংস হৈছে আৰু গোটেই মুখ্যমন্ত্ৰীয়ে এটা দায়ী মানে দায়িত্ব ল'ব লাগিব তেওঁ গোটেই ৰাজ্যখনক জনগতাক এটা ধ্বংসৰ মুখলৈ ঠেলি দিছে আৰু ইফালে দলত সেইটো অৱস্থা গতিকে মই ভাবোঁ যে মুখ্যমন্ত্ৰীয়ে এইটো এটা নৈতিকতা নাইকিয়াই হৈ গ'ল বাৰু ক্ষমতাত থাকিবলৈ যি টি কৰা হ'ব পাৰে কিন্তু হ'লেও মই দাবী কৰিম যে মুখ্যমন্ত্ৰীৰ ক্ষমতাত থকাৰ কোনো অধিকাৰ নাই যদি তেওঁ সঁচাকৈ সততা আছে মোৰ সন্দেহ তথাপিও মই দাবী কৰিছোঁ যে তেওঁ পদত্যাগ কৰা উচিত